আপোনালোকে চাই আছে ডিৱাই 365 ডিজিটেল আৰু এই মুহূৰ্তত আমি মধ্যপ্ৰাচ্যৰ যি মহাযুদ্ধ সেই মহাযুদ্ধক লৈ ডাঙৰ খবৰ লৈ আহিছো কিয়নো অধিক ভয়াবহ হৈ পৰিছে মধ্যপ্ৰাচ্যৰ পৰিস্থিতি যিকোনো মুহূৰ্ততে আচলতে তৃতীয় বিশ্বযুদ্ধৰ আশংকা কৰা হৈছে তৃতীয় বিশ্বযুদ্ধই বিশ্বযুদ্ধৰ সূচনা হ'ব পাৰে আমি মধ্যপ্ৰাচ্যৰ মহাযুদ্ধক লৈ কিছু আপডেট দিবলৈ চেষ্টা কৰিম ফুল প্লেটৰ সহায়ত অধিক ভয়াবহ হৈ পৰিছে মধ্যপ্ৰাচ্যৰ পৰিস্থিতি যিকোনো মুহূৰ্ততে তৃতীয় বিশ্বযুদ্ধৰ আশংকা কৰিছে গৱেষকসকলে পুনৰ গাজাত ভয়াবহ আক্ৰমণ চলাইছে ইজৰাইলে মধ্যপ্ৰাচ্যত যুদ্ধৰ নামমা গাজাৰ এখন হাস্পতালত ইজৰাইলী বায়ুসেনাৰ ভয়ংকৰ আক্ৰমণ আৰু ইজৰাইলী এয়াৰ ষ্ট্ৰাইকত কেইবাজনো লোক নিহত হৈছে বুলি জনোৱা হৈছে পেলেষ্টাইনৰ স্বাস্থ্য মন্ত্ৰালয়ৰ চিকিৎসালয়খনত সন্ত্ৰাসবাদী লুকাই থকাৰ সন্দেহত এই আক্ৰমণ কৰিছিল ইজৰাইলে ইজৰাইলী বায়ুসেনাৰ আক্ৰমণত আহত হৈছে 40 জন চিকিৎসালয়খনত যি বায়ুসেনাই এয়াৰ ষ্ট্ৰাইক চলাইছিল তাত আহত হৈছে 40 জন আৰু গাজাৰ স্বাস্থ্য মন্ত্ৰালয়ৰ দাবী এটা বছৰত 42,000ৰো অধিক পেলেষ্টাইনীৰ মৃত্যু হৈছে এই যুদ্ধত 90% লোকে গাজা এৰি পলায়ন কৰিছে অন্য স্থানলৈ ইজৰাইলৰ ওপৰতো অব্যাহত আছে হিজবুল্লাৰ ভয়ংকৰ আক্ৰমণ পুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে যে ইজৰাইলৰ ওপৰত হিজবুল্লাই ভয়ংকৰ আক্ৰমণ চলাইছে হিজবুল্লাৰ ড্ৰোন আক্ৰমণত উত্তৰ ইজৰাইলত 20 জন লোক আহত হোৱাৰ খবৰ লাভ কৰা গৈছে লগতে ইজৰাইলৰ কেইবাখনো চহৰত এতিয়া চাইৰেনৰ শব্দ যুদ্ধৰ যি চাইৰেন সেই চাইৰেনৰ শব্দ শুনিবলৈ পোৱা গৈছে আৰু হাইফা চহৰত হিজবুল্লাৰ ধাৰাবাহিক আক্ৰমণ অব্যাহত আছে হিজবুল্লাই ধাৰাবাহিকভাৱে আক্ৰমণ চলাই আছে হাইফাত আৰু হাই এলাৰ্ট জাৰি কৰা হৈছে হাইফা চহৰত সুৰক্ষিত স্থানলৈ স্থানান্তৰ কৰা হৈছে সাধাৰণ নাগৰিকক উত্তৰ ইজৰাইলত কালি নিশা সংঘটিত হৈছিল ভয়ংকৰ ঘটনা আৰু 4গৰাকীকৈ ইজৰাইলী সৈনিকৰ লগত শোকাবহ কাণ্ড হোৱাৰ পিছতে এতিয়া ইজৰাইলত এলাৰ্ট জাৰি কৰা হৈছে অধিক ভয়াৱহ হৈ পৰিছে মধ্যপ্ৰাচ্যৰ পৰিস্থিতি আমেৰিকাৰ ঘোষণা ইজৰাইলক সহায় কৰিবলৈ আমেৰিকাই প্ৰেৰণ কৰিব নতুন এয়াৰ ডিফেন্স ছিষ্টেম আৰু ইতিমধ্যে তেল আভিৱত উপস্থিত হৈছে আমেৰিকাৰ সেনাবাহিনী সেনাবাহিনী এটা দল আহি উপস্থিত হৈছে ইজৰাইলৰ তেল আভিৱত আৰু আমেৰিকাৰ এই হস্তক্ষেপক লৈ এতিয়া ইৰাণে হুংকাৰ দিছে ইৰাণে কৈছে যে আমি যুদ্ধ নিবিচাৰোঁ কিন্তু আমাক আক্ৰমণ কৰিলে আমি ইয়াৰ প্ৰত্যুত্তৰ দিম আৰু প্ৰথমবাৰলৈ এই যুদ্ধত অংশগ্ৰহণ কৰিছে আমেৰিকাৰ সৈন্যই 2023 চনৰ অক্টোবৰ মাহত যি যুদ্ধ আৰম্ভ হৈছিল সেই যুদ্ধত এটা বছৰ অতিক্ৰম কৰিছে আৰু প্ৰথমবাৰলৈ আমেৰিকাৰ সৈন্যই এই যুদ্ধত অংশ লোৱাৰ সম্ভাৱনা আছে আৰু অধিক ভয়াৱহ হৈ পৰিছে ইজৰাইল লেবানন সীমান্তৰ পৰিস্থিতিও পুনৰ গাজাত ভয়ংকৰ আক্ৰমণ ইজৰাইলৰ আৰু গাজাৰ এখন হস্পিতালত ইজৰাইলী বায়ুসেনাৰ ভয়ংকৰ আক্ৰমণ এটা ডাঙৰ খবৰ জনাইছো মহাযুদ্ধই ভয়ংকৰ ৰূপ ধাৰণ কৰিছে আৰু ইটোৰ পাছত সিটো আক্ৰমণ প্ৰত্যাক্ৰমণ ইজৰাইলী সেনা হিজবুল্লাৰ মাজত ভয়ংকৰ আক্ৰমণ ইজৰাইলৰ বায়ুসেনাৰ আক্ৰমণত 40 জন লোক আহত হৈছে এখন চিকিৎসালয়ত আক্ৰমণ চলাইছে বুলি খবৰ জানিব পৰা গৈছে আৰু গাজাৰ স্বাস্থ্য মন্ত্ৰালয়ে দাবী কৰিছে যে এটা বছৰত 42,000ৰো অধিক পেলেষ্টাইনীৰ মৃত্যু হৈছে আৰু 90% লোকে গাজা এৰি পলায়ন কৰিছে অন্য স্থানলৈ আনহাতে ইজৰাইলৰ ওপৰতো হিজবুল্লাৰ আক্ৰমণ অব্যাহত আছে ভয়ংকৰ আক্ৰমণ অব্যাহত আছে ইজৰাইলৰ ওপৰত হিজবুল্লাৰ ড্ৰোন আক্ৰমণত উত্তৰ ইজৰাইলত 20 জন লোক আহত হোৱাৰ খবৰ আহি পৰিছে আৰু ইজৰাইলৰ কেইবাখনো চহৰত চাইৰেনৰ শব্দ শুনিবলৈ পোৱা গৈছে কেইবাখনো চহৰত এতিয়া হাই এলাৰ্ট জাৰি কৰা হৈছে ইজৰাইলৰ হাইফা চহৰত হিজবুল্লাৰ ধাৰাবাহিক আক্ৰমণ আৰু হাইফা চহৰত হাই এলাৰ্ট জাৰি কৰা হৈছে হাই এলাৰ্ট জাৰি কৰা হৈছে হাইফা চহৰত সুৰক্ষিত স্থানলৈ স্থানান্তৰিত কৰা হৈছে সাধাৰণ নাগৰিকক আৰু উত্তৰ ইজৰাইলত কালি নিশা
সংঘটিত হয়েছিল এক ভয়ঙ্কর ঘটনা। চারিগাকী কয় ইসরায়েলি সৈনিকর শোকাবহ কাণ্ড হওয়ার পিছতে এটা ইসরায়েলত হাই এলার্ট জারি করা হয়েছে। আর আমেরিকার ঘোষণা ইসরায়েলক সহায় করবলে আমেরিকায় প্রেরণ করব নতুন এয়ার ডিফেন্স সিস্টেম। আর ইতিমধ্যে তেল আভিবত উপস্থিত হয়েছে আমেরিকার সেনাবাহিনীও। আমেরিকায় এই হস্তক্ষেপক হুঙ্কার দিছে ইরানে। প্রথমবার যে ইসরায়েল হামাস হিজবুল্লার মাজত যে যুদ্ধ অব্যাহত আছে, প্রথমবার এই যুদ্ধ অংশগ্রহণ করব আমেরিকায়। ইসরায়েল লেবানন সীমান্ত তো বৃদ্ধি পাইছে উত্তেজনা। আমি জানাই আছো যে হামাস সন্ত্রাসবাদীরা আরম্ভ হওয়া যে যুদ্ধ, সেই যুদ্ধ ইসরায়েলের যুদ্ধ এটা ভয়াবহ রূপ ধারণ করেছে। আক্রমণ প্রত্যাক্রমণ বৃদ্ধি পাইছে আর দুয়ো পক্ষের মাজতে দেখবলে পাওয়া গেছে আসলতে যুদ্ধের ভয়ঙ্কর পরিস্থিতি। গাজার এখন হাসপাতালত আজি ইসরায়েলি বায়ুসেনায় ভয়ঙ্কর আক্রমণ চলায় আর সেই আক্রমণ 40 জন লোক আহত হওয়ার লগতে কেবাজনো লোক নিহত হয়েছে। ইসরায়েলি এয়ারস্ট্রাইকত নিহত হয়েছে কেবাজনো লোক আর চিকিৎসালয়খনত সন্ত্রাসবাদী লুকাই থাকার সন্দেহত ইসরায়েলি সেনায় আক্রমণ চলায়। আর কিন্তু একটা ডর খবর আহি পড়েছে যে ইসরায়েলের উপরও কিন্তু হিজবুল্লার ভয়ঙ্কর আক্রমণ অব্যাহত আছে। হাইফা শহরত সাইরেন শুনবলে পাওয়া গেছে, হাই এলার্ট জারি করা হয়েছে হাইফা শহরত। কেবল হাইফাই নহয় ইসরায়েলের কেবাখানো শহরত ইতিমধ্যে যুদ্ধের সাইরেন বাজি উঠিছে। পুনের ভয়াবহ রূপ ধারণ করার সম্ভাবনা আছে এই মহাযুদ্ধয়। যিকোনো মুহূর্তে তৃতীয় বিশ্বযুদ্ধের আশঙ্কা প্রকাশ করা হয়েছে, কিয়নো অধিক ভয়াবহ পরিস্থিতি ভয়াবহ হয়ে পড়েছে পরিস্থিতি মধ্যপ্রাচ্যর। আমেরিকায় হস্তক্ষেপ করাক হুঙ্কার দিছে ইরানে। ইরানে কৈছে যে আমি আমি যুদ্ধ নিবিচার, কিন্তু আমাক আক্রমণ করলে কিন্তু আমি প্রত্যুত্তর দিম।